নমস্কাৰ বন্ধু বান্ধৱীসকল, এই সময় সেই সময় উপন্যাসখনৰ 10 নম্বৰ খণ্ডটো আজি মই পাঠ কৰিবলৈ ওলাইছোঁ। গতিকে শুনি যাওঁ, ইণ্টাৰেষ্টিং হয় বহুত। ৱেলকাম অদিতি। কম্পিউটাৰ স্ক্ৰীণত হটমেইলত লগ অন কৰাৰ পিছতেই জিলিকি উঠিল অদিতিৰ নাম। ইনবক্সত ক্লিক কৰিলে অদিতিয়ে, ইউ হেভ 800 মেছেজেছ। অৰ্থহীন নিউজ লেটাৰ কেইখন আৰু মেছেজকেইটা ডিলিট কৰি কেৰেলাৰ অপি কুমাৰে লিখা মেইলটো খুলিলে অদিতিয়ে। এখন ইণ্টাৰনেশ্যনেল ছেমিনাৰ পাতিছে কুমাৰহঁতে, আগতীয়াকৈ খবৰটো দিছে। মাজে মাজে এনেকৈ ছেমিনাৰৰ নিমন্ত্ৰণ পায় অদিতিয়ে, দুই এখনলৈ গৈছে। ছেমিনাৰবোৰলৈ যাবৰ মন থাকিলেও আৰ্থিক কাৰণত আৰু কাজৰী কস্তুৰীৰ কাৰণেও যোৱা নহয়। সিহঁত সৰু হৈ আছিল, সিহঁতক মনোযোগ দিয়াটো প্ৰয়োজন। আজিৰ দিনটোত সিহঁতেই অদিতিৰ প্ৰাথমিক দায়িত্ব। অৱশ্যে লাহে লাহে দায়িত্ব কমি আহিছে। ভাৰতৰ আৰু ভাৰতৰ বাহিৰতো সহকৰ্মীৰ এটা নেটৱৰ্ক আছে অদিতিৰ। নিজৰ ফালৰ পৰা সংযোগবোৰ ৰক্ষা কৰাৰ বিশেষ চেষ্টা নকৰাকৈও সংযোগবোৰ থাকি গৈছে। চিঠি পত্ৰ আহি থাকে। এতিয়া গুৱাহাটীলৈ আহি ইণ্টাৰনেটৰ কানেকশ্যন লোৱাৰ পিছত সংযোগবোৰ আৰু সহজ আৰু খৰতকীয়া হৈ পৰিছে। বিভিন্ন ঠাইৰ সম মানসিকতাৰ বন্ধুবোৰৰ লগত কথা পাতি ভালেই লাগে অদিতিৰ, মুকলি মুকলি লাগে। এই বন্ধুবোৰে অদিতিক মাত্ৰ অদিতি চৌধুৰী বুলিয়েই জানে, বুৰঞ্জীৰ প্ৰবক্তা হিচাপে চিনি পায়। অদিতিৰ অতীত তেওঁলোকে নাজানে, জানিবৰ চেষ্টাও নকৰে। ব্যক্তিগত কথাতকৈ বিষয়গত আলোচনাই তেওঁলোকৰ চিঠিবোৰৰ অধিকাংশ ঠাই অধিকাৰ কৰি ৰাখে। ডিপাৰ্টমেণ্টত যিবোৰ কথা কেতিয়াও আলোচনা নহয়, সেই সাম্প্ৰতিক বিষয়ভিত্তিক কথাবোৰ তেওঁলোকৰ কাৰণেই জানিবলৈ পায় অদিতিয়ে। সময়ৰ লগত খাপ খুৱাই নিজৰ বিভাগীয় জ্ঞান পুষ্ট কৰি তোলাৰ সুযোগ পায়। ইয়াতো কাৰ লগত কথা পাতে অদিতিয়ে? কোনো বিতৰ্ক, কোনো আলোচনা, কোনো ব্যক্তিগত কথাত অংশ নলৈ সকলোৰে পৰা আঁতৰি আঁতৰিয়েইতো থাকে তাই। নিভাবোৰৰ কাৰণে? নিভাবোৰ সকলোতে আছে। বিষ লগা জিভাবোৰ কেতিয়াবা লগ লগাই ওলাই আহি চেলেকি যায় অদিতিক। অদিতিৰ উশাহত মিহলাই দিয়ে বিষবাষ্প, আঘাতেৰে ক্ষত বিক্ষত কৰে। এসময়ত অদিতিয়ে কষ্ট পাইছিল। নিজৰ বিষয়ে শুনা বেয়া কথাবোৰে অদিতিৰ ভিতৰলৈ দহি গৈছিল। তাৰপিছত লাহে লাহে নিৰ্বিকাৰ হৈ গৈছিল অদিতি। নিভাৰ দৰে ব্যক্তিবোৰক তুচ্ছ জ্ঞান কৰিব পৰা হৈ গৈছিল। দেখিছিল উপেক্ষাৰ সমান শক্তি আৰু একো নাই, মৌনতাৰ দৰে শক্তিশালী দুৰ্গও নাই। ধীৰে ধীৰে নিজক সংহত কৰি তুলিছিল অদিতিয়ে, তুলি লৈছিল নিজকে, নিজৰ আশা স্বপ্ন ক্ষোভ হতাশা বিদ্ৰোহৰ কুৰুক্ষেত্ৰৰ পৰা। সেইকাৰণে নিভাৰ বিষাক্ত জিভাই বিক্ষত কৰিব নোৱাৰিলে অদিতিক। সাময়িক আশ্চৰ্য আৰু আঘাত জোকাৰি পেলাই নিজৰ সংহতিলৈ উভতি আহোঁতে সময় নালাগিছিল। তাইৰ মাত্ৰ বেয়া লাগিছে কস্তুৰী আৰু কাজৰীৰ কাৰণে। কস্তুৰীয়ে সেই দিনবোৰৰ কথা ভালদৰে নাজানে যি দিনবোৰৰ কথা আজি নিভাই কৈছিল। কাজৰীয়েও নাজানে। এসময়ত তেওঁলোকৰ কিছু প্ৰশ্নৰ উত্তৰ দিছিল অদিতিয়ে, নিদিলে নহয় কাৰণে। কিন্তু কাজৰী কস্তুৰীৰ মনত চন্দন সম্পৰ্কে কোনো বেয়া ধাৰণা সুমুৱাই দিয়া নাই অদিতিয়ে। চেষ্টা কৰা নাই নিজক নিৰ্ভুল হিচাপে তুলি ধৰিবলৈ। তেওঁলোকে জানে মাক দেউতাকৰ মাজত কোনো আদৰ্শগত সংঘাত হৈছিল, যাৰ কাৰণে মাকে দেউতাকৰ ওচৰৰ পৰা আঁতৰি আহিছে। কাজৰী কস্তুৰী দেউতাকৰ ওচৰলৈ যাব নোৱাৰে, কিবা বাধা আছে, সেই বাধা অতিক্ৰম কৰা উচিত নহয়। সৰুতেই এক নিৰ্দিষ্ট ধাৰণা গঢ়ি উঠা কাৰণে কস্তুৰীহঁতে কেতিয়াও মাকক কোনো প্ৰশ্ন কৰা নাই। হয়তো প্ৰশ্নবোৰ আছে, কিন্তু উত্তৰ বিচৰাৰ প্ৰস্তুতি নাই। আজি প্ৰথমবাৰৰ বাবে মাক দেউতাক সম্পৰ্কে এটা অন্য কথা শুনিলে কস্তুৰী আৰু কাজৰীয়ে। এটা মতামত শুনিলে যে চন্দন ফুকন নামৰ ভাল মানুহ দেউতাকজনক এৰি গুচি অহাৰ কাৰণে মাকক সকলোৱে দোষাৰোপ কৰে। সিহঁতৰ মনত কি প্ৰতিক্ৰিয়া হৈছে অদিতিয়ে নাজানে, জানিবৰ চেষ্টাও কৰা নাই। কলেজৰ পৰা উভতি অহাৰ পিছত দুয়োজনীয়ে মিলি ৰন্ধা বঢ়া কৰিছে, কথা পাতিছে, হাঁহিছে। সিহঁতৰ আচৰণত কোনো অস্বাভাৱিকতা নাই দেখা নাই অদিতিয়ে। আজি বৰভদ্ৰ আৰু অসমীয়ে ইয়াতে ভাত খাব। দুই এপদ বিশেষ ব্যঞ্জন ৰান্ধিছে দুয়োজনীয়ে মিলি। এতিয়াও কস্তুৰীয়ে ৰান্ধনি ঘৰতে কিবাকিবি কৰি আছে। গা পা ধুই অদিতি আহি কম্পিউটাৰত বহিছেহি। কাজৰীয়ে ছাদত গৈ ফ্ৰী হেণ্ড এক্সাৰচাইজ কৰিছেগৈ। নিশব্দ হৈ আছে ঘৰটো, শান্ত আৰু সুস্থিৰ। এই শান্ত আৰু সুস্থিৰতা অদিতিয়ে আহৰণ কৰিছে অনেক কষ্টৰ অন্তত, প্ৰচেষ্টাৰ অন্তত।
আজিৰ অতিথিক দেখিলে আন্দোলনকাৰী অতিথিক কোনেও কল্পনাও কৰিব নোৱাৰে। সেই দুৰ্বাৰ আন্দোলনকাৰী অতিথি এতিয়া বন্দী হৈ আছে নিজৰ অভ্যন্তৰৰ ক'ৰবাত, ক'ৰবাত বন্দী হৈ আছে সেই দিশ হেৰুৱা, সেই দিশ হেৰুৱাই পেলোৱা আৱেগতাড়িত অতিথি। কিন্তু হঠাৎ যেন ক'ৰবাত কিবা এটা হৈছে, হঠাৎ যেন খুলি যাব ধৰিছে দুৱাৰবোৰ, বহু বছৰ আগৰ জগতখন যেন টানি লৈ যাব খুজিছে অদিতিক অভ্যন্তৰলৈ। খোজ আগবঢ়াবলৈ গৈ থমকি থমকি ৰৈছে অদিতি, অবাক হৈ চাৰিওফালে চাইছে। সেই অবাক অবাক কৰা ঘটনা আৰু ব্যক্তিবোৰৰ মাজত সুকন্যাও আছে। কি অদ্ভুত সেই ছোৱালীজনী, কি অদ্ভুত স্পষ্টবাদী, কি অদ্ভুত প্ৰতিবাদী, কি অদ্ভুত সাহস। তাইৰ চকুত জ্বলি উঠা জুইকুৰা দেখাত আজি ভুল হোৱা নাছিল অদিতিৰ। যি কথা অদিতিয়ে হেজাৰ চেষ্টাটো ক'ব নোৱাৰিলেহেঁতেন, সেই কথা নিভাগ কি সাৱলীল আৰু স্পষ্ট ভাষাৰে তাই কৈ দিব পাৰিলে। কেনেকৈ নিভাৰ মুখৰ ভিতৰলৈ ঠেলি সুমুৱাই দিব পাৰিলে লক লকাই উঠা বিষাক্ত জিভাষণ। সুকন্যাৰ মাজত নিজৰ এটা ছয়াময়া প্ৰতিবিম্ব যেন দেখিছিল অদিতিয়ে। মনত পৰি গৈছিল নিজৰ প্ৰতিবাদী ৰূপলৈ। অদিতি প্ৰতিবাদী আছিল, কিন্তু সেই প্ৰতিবাদ সুকন্যাৰ দৰে লাভা হৈ উৎকীৰিত হোৱা নাছিল, উদগিৰিত হৈছিল তীক্ষ্ণাগ্ৰ যুক্তি হয়। যদি সুকন্যাৰ দৰে ভাষাৰে চন্দনৰ লগত অদিতিয়ে কথা পাতিলেহেঁতেন কি হ'লহেঁতেন? বন্ধ হৈ গ'লহেঁতেন নে আত্মবিস্মৃত চন্দনৰ বিষাক্ত যি ভাষণ? ৰোধ কৰিব পাৰিলেহেঁতেন নে চন্দনৰ সেই অনাকাংক্ষিত অক্ষয়? অদিতি নাজানে নিজৰ ব্যক্তিগত জীৱনৰ সেই যন্ত্ৰণাকাতৰ অধ্যায়ৰ কথা। অদিতি আজিলৈকে কাকো কোৱা নাই, কাৰো লগত আলোচনাও কৰা নাই নিজৰ সমস্যাৰ কথা। অলকেশৰ বাহিৰে কোনেও নাজানে বিয়াৰ পিছৰ পৰা চন্দনক এৰি গুচি যোৱালৈকে কি যন্ত্ৰণাৰ তিল তিলকৈ দগ্ধ হৈছিল অদিতি। নগৈনাৰ সাজপিন্ধি প্ৰথম যিদিনা ৰাজধানী চৌহদত ভৰি থৈছিল সেইদিনালৈকে ৰাজধানীৰ ভিতৰ চৰা দেখা নাছিল অদিতিয়ে। দেখা নাছিল ক্ষমতাৰ ৰাজনীতি, বুজা নাছিল ৰাজনৈতিক ক্ষমতা, প্ৰশাসন, প্ৰেছাৰ গ্ৰুপ, লবি আদি শব্দবোৰৰ প্ৰকৃত অৰ্থ আৰু অনেক অনেক কিবাকিবি নাজানিছিল অতিথিয়ে। দিছপুৰত ভৰি থৈ প্ৰতিটো দিনতেই অনেক নতুন নতুন অবাক কৰা কথা শুনিছিল অতিথিয়ে। দেখিছিল নতুন নতুন আশ্চৰ্যকৰ ঘটনাবোৰ, দেখিছিল ক্ষমতাৰ ৰাগিয়ে মতলীয়া কৰি তোলা সফল যুৱকবোৰক, বয়স্ক নেতাবোৰক। ৰাজধানী কেন্দ্ৰিক মানুহবোৰৰ গতিবিধিয়ে অদিতিক দিছিল কঠিন বাস্তৱৰ ভয়াৱহ উপলব্ধি। সেই দিনবোৰ অলপ অলপকৈ টানি টানি স্বপ্নৰ চূড়াৰ পৰা যন্ত্ৰণাকৰ বাস্তৱৰ কঠিন সত্যৰ শিলাভূমিলৈ অদিতিক সহায় লৈ আনিছিল। দিশহাৰা হৈ গৈছিল অদিতি ৰাজনীতিৰ জটিল বেহুৰ ভিতৰত সোমাই। আৰম্ভ হৈছিল দ্বিধা দ্বন্দ্ব পথহীনতাৰ দিনবোৰ, নিৰুপায় ক্ষোভৰ দিনবোৰ, হতাশাৰ দিনবোৰ, স্বপ্নভংগৰ দিনবোৰ। আৰম্ভ হৈ গৈছিল দুটা পৰস্পৰ বিৰোধী চিন্তা আৰু দৰ্শনৰ মাজত অৱশ্যমাম্ভী যুদ্ধ। চন্দনে তীক্ষ্ণাগ্ৰ যুক্তিৰে ৰাজনীতিৰ আৰু আৰ্থ সামাজিক ব্যৱস্থাৰ বাস্তৱতাক পতিয়ন নিয়াব খুজিছিল অদিতি। নিজৰ সমৰ্থনত অজস্ৰ যুক্তি দিছিল চন্দনে, তাৰ বিপৰীতে অদিতিয়েও অজস্ৰ তীক্ষ্ণাগ্ৰ যুক্তিৰে হালি পেলাব খুজিছিল চন্দনক। লাহে লাহে ভাগি পৰিছিল চন্দন আৰু অদিতিৰ বন্ধুত্ব, বিশ্বাস, আস্থা আৰু ভালপোৱাৰ সৌধটো। ৰাজনীতিকৰ পত্নীবোৰৰ কিছুমান মহা উৎসাহেৰে নিজৰ স্বামীৰ ওচৰত থিয় হৈছিল, কিছুমানে দুখোজ আগবাঢ়ি গৈ নিজৰ হাতত ক্ষমতা তুলি ল'বৰ চেষ্টা কৰিছিল। ক্ষমতাশালী মন্ত্ৰীৰ কিছু ক্ষমতাশালী পত্নীয়ে ইজনীয়ে সিজনীৰ লগত ক্ষমতা অৰ্থবিলাসৰ প্ৰতিযোগিতাত নামিছিল। তাৰ মাজতে আন এচাম পত্নীয়ে চাকৰি কৰি নিজাকৈ এটা পৰিস্থিতি গঢ়ি তুলি স্বামীৰ সহযোগী হৈছিল। অনেক ৰাজনীতিকৰ পত্নী আছিল উচ্চ শিক্ষিত আন্দোলনকাৰী, তেওঁলোকৰ আত্মমৰ্যাদাবোধ প্ৰখৰ আছিল। স্বামীক ৰাজনৈতিক ক্ষেত্ৰত সহযোগ কৰিলেও সেই সীমা পাৰ হৈ ক্ষমতাৰ জটিল মাটিত ভৰি থবলৈ ওলাই অহা নাছিল। তাৰ মাজত আছিল কবিতাৰ দৰে নাৰী, বিভূতিৰ পত্নী কবিতা, যি অদিতিৰ দৰে এক যন্ত্ৰণাৰে দগ্ধ হৈছিল কিন্তু অদিতিৰ দৰে বিদ্ৰোহ কৰা নাছিল। তাই মাত্ৰ কান্দিছিল অদিতিৰ ওচৰত সংগোপনে। অদিতি সকলোকে দেখিছিল, দেখা পাব পৰা দৃষ্টি আৰু বুদ্ধি অদিতিৰ আছিল। দিছপুৰত পাৰ কৰা সেইকেইটা বছৰত এখন মহাকাব্যৰ অভিজ্ঞতা লাভ কৰিছিল অদিতিয়ে।
অদিতিৰ জীৱনলৈ কাজৰি নহা হ'লে কি হ'লহেঁতেন অদিতিয়ে নাজানে। হয়তো অদিতিৰ এদিন ক্ষয় হৈ গ'লহেঁতেন, হেৰাই গ'লহেঁতেন। অপৰিচয়ৰ এন্ধাৰত তাৰ প্ৰাথমিক ঢৌবোৰতো আহিবলৈ আৰম্ভ কৰিছিলেই। লাহে লাহে কলৈকো ওলাই নোযোৱা হৈছিল অদিতি। অসমৰ বিভিন্ন ঠাইৰ পৰা অদিতিক বিচাৰি অহা প্ৰতিজন পৰিচিত আন্দোলনকাৰীক দেখা নকৰাকৈ ঘূৰাই পঠিয়াইছিল অদিতিয়ে। আৰু এটা দুৰ্বলতাৰ জন্ম হৈছিল, শক্তিশালী দুৰ্বলতাৰ। চূড়ান্ত অপৰাধবোধে খুলি খুলি খাবলৈ আৰম্ভ কৰিছিল অদিতিক। সদায়েই মূৰ তুলি কথা কৈ অহা অদিতিয়ে চকু তুলি চোৱাৰ শক্তিও যেন হেৰুৱাই পেলাইছিল। কেপিটেল কমপ্লেক্সৰ চকু চাট মাৰি ধৰা জীৱনচৰ্যাই অদিতিক যেন ঠেলি দিছিল ভয়াৱহ নিসংগতালৈ। গণ বিচ্ছিন্ন হৈ পৰিছিল অদিতি, হেৰুৱাই পেলাইছিল আন্দোলনকালৰ পৰিচিত সতীৰ্থসকলৰ লগত সংযোগ স্থাপন কৰাৰ সৎসাহক বলিষ্ঠতা। মাত্ৰ এজন মন্ত্ৰীৰ পত্নী হোৱাৰ কাৰণে, মাত্ৰ এটা বৈবাহিক পৰিচয়ৰ কাৰণে সেই সময়তে দিল্লীৰ পৰা আহি ওলাইছিল অলকেশ এখন নেশ্যনেল পেপাৰৰ অসমৰ দায়িত্বলৈ। অদিতিয়ে তেতিয়া প্ৰাইভেটক এম এ ফাইনেল দিয়াৰ যুঁজা আৰম্ভ কৰিছিল। মনটোক জোৰকৈ বান্ধি পৰীক্ষাৰ বাবে প্ৰস্তুত হৈছিল অদিতি, হয়তো প্ৰস্তুত হৈছিল অন্য সংগ্ৰামৰ বাবে। খুব ব্যস্ত হৈ পৰিছিল চন্দন, অদিতিক দিবলৈ তাৰ হাতত সময় নাছিল। সময় খৰচ কৰিবলৈ অদিতিৰ হাতত উপায় নাছিল। সম্পূৰ্ণ কৰ্মহীন হৈ পৰিছিল অদিতি। মাজে মাজে বন্ধুবোৰ আহিছিল, বিভূতিৰ পত্নী কবিতা আহিছিল। সিহঁতৰ লগত হাঁহি ধেমালি কৰি থকা সময়তো দুঃসহ নিসংগতা, পথহীনতা আৰু কাকো বুজাই ক'ব নোৱাৰা দুখে আৱৰি ধৰি থাকিছিল অদিতি। তাইৰ আকৌ মানুহৰ মাজলৈ ওলাই যাবলৈ মন গৈছিল, কিন্তু খোজ আগবঢ়াব খুজিলেই আগভেটি ধৰিছিল আত্মবিশ্বাসহীন তাই। অপৰাধবোধে, সংকোচে বাতৰি কাকতত তেতিয়া মন্ত্ৰীবোৰৰ সংগ্ৰাম বিৰোধী গতিবিধিৰ কথা লিখিবলৈ আৰম্ভ কৰিছিল। মন্ত্ৰী পত্নীবোৰৰ গহনাৰ চিকমিকনিৰ কথা লিখা আৰম্ভ হৈছিল। সেই লিখাবোৰে আঙুলি টোৱাই অদিতিক কৈছিল, মানুহে তোমাক আৰু সংগ্ৰামী অদিতি চৌধুৰী বুলি নাভাবে। তেওঁলোকৰ কাৰণে তুমি এতিয়া মন্ত্ৰীৰ পত্নী, আন একো নহয়। তুমি তোমাৰ গ্ৰহণযোগ্যতা হেৰুৱাই পেলাইছা। তোমাক আৰু কোনেও অন্তৰ খুলি কথা নকয়, অন্তৰধাৰী ভাল নাপায়। তোমাক কোনেও শ্ৰদ্ধা নকৰে, কোনেও বিশ্বাস নকৰে। মানুহৰ মাজলৈ গৈ কি কৰিবা, এতিয়াতো আন্দোলন নাই। দিশপুৰৰ পৰিৱেশে আঙুলি টোৱাই গৈ কৈছিল, উপভোগ কৰা এই সুযোগৰ সদব্যৱহাৰ কৰা, ক্ষমতাৰ সোৱাদ লোৱা। তুমি এটা মূৰ্খ, আৱেগ সৰ্বস্ব বাস্তৱ জ্ঞানহীন মূৰ্খ। অদিতিয়ে অৰণ্যহতলৈ চাইছিল, চাই সিঁয়ৰি উঠিছিল। সন্ত্ৰাসবাদলৈ খোজ আগবঢ়োৱা বিপ্লৱী সংগঠনটোৱে অদিতিৰ মনত জন্ম দিছিল প্ৰবল সংশয়ৰ। তাই এৰি অহা নিজৰ সংগঠনটোলৈ চাইছিল। সেই সংগঠনৰ সদস্যসকলৰ ঈৰ্ষা, অবিশ্বাস, অশ্ৰদ্ধা আৰু অৱজ্ঞাই অদিতিক আঘাতেৰে ক্ষত বিক্ষত কৰিছিল। চন্দনে তাইক কৈছিল, মই কষ্ট কৰি গধূলি ঘৰলৈ আহোঁ, অহাৰ লগে লগে কমপ্লেইন আৰম্ভ কৰি দিয়া কিয়? মই এজন মন্ত্ৰী, মোৰ বহুত কাম, তোমাৰতো একো কাম নাই। বাকীবোৰৰ ঘৰলৈ গৈ চাবাচোন কেনেকৈ ঘৰ চলাইছে, ঘৰখন কেনেকৈ ৰাখিছে। মানুহ এজন মাতিবলৈ লাজ লাগে। কি কি হৈছে তোমাৰ, কিয় অশান্তি কৰি থাকা? নিজৰ স্থিতিৰ কথা ভালদৰে উপলব্ধি কৰি সচকিত হৈ উঠিছিল অদিতি। অলকেশক লগ পাই যেন উৎসাহ বিচাৰি পাইছিল অদিতিয়ে। নিজৰ সকলো কথা অলকেশক খুলি গৈছিল অদিতিয়ে। অলকেশে শুনিছিল, বুজিছিল, কিন্তু কোনো সিদ্ধান্ত দিব পৰা নাছিল। সি অদিতিৰ ওচৰলৈ প্ৰায়ে আহিছিল, চেষ্টা কৰিছিল চন্দন আৰু অদিতিৰ মাজত গঢ়ি উঠা দেৱালখন ভাঙি পেলাবলৈ। বিভাগীয় দায়িত্বলৈ অত্যন্ত ব্যস্ত হৈ থকা চন্দনক খুব কমেই লগ পাইছিল অলকেশে। যিদিনা এম এ ফাইনেলৰ মাৰ্কশ্বীট লৈ ঘৰলৈ উভতি আহিছিল অদিতি, সেইদিনা সাংবাদিক হিচাপে অসমত শেষটো দিন আছিল অলকেশৰ। অসমৰ দায়িত্ব সামৰি দিল্লীলৈ পিছদিনা উভতি যোৱাৰ কথা আছিল তাৰ। সেয়েহে সেইদিনা তাক ভাত খাবলৈ মাতিছিল অদিতিয়ে। অলকেশ আহিব বুলি চন্দনে জানিছিল, কিন্তু ৰাতি 11টালৈ ঘৰলৈ উভতি অহা নাছিল চন্দন। ড্ৰয়িং ৰুমত চন্দনলৈ ৰৈ আছিল অলকেশ আৰু অদিতি। চন্দন যেতিয়া উভতি আহিছিল তেতিয়া মিনিষ্টাৰ কলনী নিৰ্জন হৈ পৰিছিল। ঘৰ সোমাই পোনে পোনে আহি ড্ৰয়িং ৰুমত গম্ভীৰভাৱে বহিছিলহি চন্দন। বহুত দেৰি কৰিলি, অলকেশে কৈছিল, কাম আছিল। চিগাৰেট এডাল জ্বলাই অলকেশৰ মুখলৈ চাই চন্দনে সুধিছিল, ভাত খালি? তোলৈ ৰৈ আছোঁ, কিয়? তীব্ৰ প্ৰশ্ন এটা চিটিকি আহিছিল চন্দনৰ মুখৰ পৰা। কিয় মানে? তোক এৰি খাবলৈ ভাল লাগে নেকি? মই কাইলৈ যামগৈ।
মই দেরিকৈ আহিম বুলি অদিতিক কৈ গৈছিলোঁ। 11টা বজালৈ ৰৈ থকাৰ প্ৰয়োজন কি? তইতো আজি প্ৰথম ভাত খাবলৈ অহা নাই, গম্ভীৰ আৰু কঠিন মুখেৰে চন্দনে কৈছিল। তাৰ মুখলৈ এখন্তেক বিস্মিত দৃষ্টিৰে চাই থাকি অলকেশে ধীৰভাৱে কৈছিল, তই কি ক'ব খুজিছ মই বুজা নাই চন্দন। বুজিবৰ চেষ্টা কৰিলে বুজিলিহেঁতেন, হাউছ গাৰ্ডৰ মুখৰ ব্যংগ হাঁহি মোৰ সহ্য নহয় অলকেশ। তুমি কি কৈছা চন্দন? অবাক আৰু বিৰক্ত হৈ অদিতিয়ে সুধিছিল। মই কি কৈছোঁ তুমি বুজিছা অদিতি? ৰাতি 11টালৈ যি মন্ত্ৰীৰ ৱাইফৰ লগত বাহিৰা মানুহ বহি থাকে, সেই মন্ত্ৰীৰ হাউছ গাৰ্ডে কিয় হাঁহে নাজানা? চন্দন তুমি কি কথা কৈছা? অলকেশ বাহিৰা মানুহ? অলকেশ বাহিৰৰ মানুহ, তাৰ লগত মোৰ কি ধৰণৰ বন্ধুত্ব? সেই কথা মই PA PS ছিকিউৰিটিক কৈ ফুৰিম নেকি? আৰু অলকেশ তই বুজিব লাগে, অদিতি এতিয়া মেৰিড, বন্ধুত্বৰ নামত ৰাতি ৰাতি কিহৰ আড্ডা? অলকেশে চন্দনলৈ চাই আছিল, তাৰপিছত থিয় হৈছিল, শান্তভাৱে সুধিছিল, তই কি মিন কৰিছ চন্দন? মই কি মিন কৰিছোঁ? বুজাৰ বুদ্ধি তোৰ আছে অলকেশ, অদিতি তোমাৰো আছে, ময়ো এজন মানুহ, মোৰো ইচ্ছা অনিচ্ছা ভাল পোৱা বেয়া পোৱা আছে। সংসাৰত সোমাইছা যেতিয়া সংসাৰ কৰা, বজৰুৱা মানুহৰ দৰে আৰ তাৰ লগত ঘূৰি ফুৰি মোৰ সন্মান আৰু শান্তি নষ্ট নকৰিবা। তুমি যদি এতিয়াও এই ঘৰটো গণসংগ্ৰামৰ অফিচ বুলি ভাবি আছা, তেনেহ'লে মই ক'ম তুমি এটা মূৰ্খ, নিজৰ ভৰিৰ তলৰ মাটি খন্দা প্লেইন ইডিয়ট, চন্দনে কৈ গৈছিল। নিভাৰ জিভাৰ দৰে লকলকাই উঠিছিল চন্দনৰ জিভা। তোৰ কোৱা হ'ল, এতিয়া মই কওঁ। অপ্ৰত্যক্ষত আঘাতত ভাষা হেৰুৱাই পেলোৱা অদিতিক আগত ৰাখি অলকেশে কৈছিল, তই নিজক পাহৰি গৈছ চন্দন, অদিতিক তই পাহৰি গৈছ, মোকো পাহৰি গৈছ। ক্ষমতাৰ যাদুৱে তোক অন্ধ কৰি পেলাইছে, তোৰ মন্ত্ৰী হিচাপে সন্মান আছে, পৰিচয় আছে, মানিছোঁ, কিন্তু অদিতিৰ এটা সুকীয়া পৰিচয় আছে, সেই পৰিচয়ক অসন্মান কৰাৰ অধিকাৰ তোৰ নাই, নকৰিবি। মোৰো এটা সুকীয়া পৰিচয় আছে যিটো মন্ত্ৰীতকৈ কোনো গুণে কম নহয়। বেয়া ভাষাত কওঁ, বেয়া লাগিলেও লাগক, ভাৰতৰ ডেমক্ৰেচিত অশিক্ষিত সাধা বেপাৰীও মন্ত্ৰী হয়, বুজিছ? ডকাইতো মন্ত্ৰী হয়, কিন্তু কোনো সাধা বেপাৰী আৰু ডকাইত নেশ্যনেল পেপাৰৰ জাৰ্নেলিষ্ট হ'ব নোৱাৰে। তোৰ হীন চকুযোৰক মই তিল মাত্ৰাও মূল্য নিদিওঁ অদিতি, মেৰিট। মই পাহৰি গৈছোঁ বুলি ভাবিছ নেকি? মই একো পাহৰা নাই, বুজিছ? পাহৰা নাই কাৰণে মোৰ বন্ধুৰ ওচৰত ৰাতি 11টালৈ বিনা দ্বিধাই বহি থাকিব পাৰোঁ। অদিতিয়ে বিচাৰিলে হয়তো আকৌ বহিম। তোক ভয় নকৰোঁ, মই এতিয়া যাওঁ, কাইলৈ যোৱাৰ আগতে অদিতিৰ লগত কথা পাতি মোৰ সিদ্ধান্ত জনাই যাম। অলকেশ গুচি গৈছিল। তাৰপিছতেই ড্ৰয়িং ৰুমলৈ এটা বা মাৰলি সোমাই আহিছিল। সেই বা মাৰলিয়ে তছনছ কৰি পেলাইছিল তিনিজন পৰিণত বয়স্ক ব্যক্তিৰ দীৰ্ঘদিনীয়া সুবিমল বন্ধুত্বৰ সম্পৰ্ক। পিছদিনা অলকেশে অদিতিক ফোন কৰিছিল। সি তাইক স্পষ্ট মাতেৰে পোনে পোনে সুধিছিল, মা, বলোভদ্ৰ খুৰাহঁত আহিছে। কটনৰ ট্ৰেকশ্বুট পিন্ধা কাজৰিয়ে আহি যেন গভীৰ টোপনিৰ পৰা জগাই দিলে অদিতিক। বিভ্ৰান্ত দৃষ্টিৰে জীয়েকলৈ চালে অদিতিয়ে। কি ভাবি আছা? অবাক হৈ কাজৰিয়ে সুধিলে। নাই, একো ভবা নাই, মেইল চাই আছিলোঁ। মেইল চাইছিলা, স্ক্ৰীন দেখোন ব্লেংক, কাজৰিয়ে হাঁহি পেলালে। থতমত খাই মাউচ ক্লিক কৰি ইনবক্সলৈ উভতি আহিল অদিতি। তাৰপিছত কাজৰিলৈ চাই হাঁহিলে, তুমি কথা পাতা গৈছোন, মই আহি আছোঁ। কম্পিউটাৰ শ্বাটডাউন কৰি বিক্ষিপ্ত মনটো সংহত কৰিবৰ চেষ্টা কৰি ড্ৰয়িং ৰুমলৈ ওলাই আহিল অদিতি। চ' ফ্ৰেণ্ডছ, আজিৰ খণ্ডটো ইমানেই আছিল। সঁচাকৈ বহুত বহুত ভাল লগা এই উপন্যাসখন। আগৰ খণ্ডসমূহ যদি শুনিব বিচাৰে, যদি আপোনালোকে উপন্যাসখন পঢ়া নাই, তেতিয়াহ'লে শুনি পেলাই মানে বুজিব পাৰিব, বহুত ভাল হয়। গতিকে আজিলৈ সামৰিছোঁ। মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে কাষতে থকা বেল আইকনটো দবাই দিব। থেংক ইউ।